নমস্কাৰ, মই ডিম্পীয়ে আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া বাজিছে 9:30। মই এটা আনবক্সিং কৰিবলৈ ওলাইছোঁ। মই পাৰ্চেলটো আহিছেহে এতিয়া, কিন্তু মই খুলি চোৱাই নাই। ভালেই আছে নে বেয়াই আছে। মই মিছোত অৰ্ডাৰ দিছিলোঁ। আহকচোন কেনেকুৱা বস্তু আহিছে তাকে চাওঁ। এতিয়া এইটো খুলিম। এইটোৰ দাম হৈছে 390, একেই 390। এইটো খুলিম। কাৰণ কৰোনাৰ যুগ, সেয়েহে পাৰ্চেলবোৰ আহিছে যদিও ভয়ে ভয়ে ৰিচিভ কৰা হৈছে। সেয়েহে পাৰ্চেলটো মই আগতেই চেনিটাইজাৰ কৰি খুলি তাৰপিছতহে আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিছোঁ। মই মিছোত দিছিলোঁ অৰ্ডাৰ। মিছোত বহুত কম দামতে বহুত ভাল ভাল বস্তু পায়। আৰু আপোনালোকে যদি মিছোৰ পৰা বস্তু ল'ব বিচাৰে তেন্তে মই ডেছক্ৰিপশ্যনত লিংকখিনি দি দিম। তাৰ পৰা আপোনালোকে মিছোটো ডাউনলোড কৰি ল'ব পাৰিব। আৰু মই কি বস্তু লৈছোঁ সেইখিনি আপোনালোকক মই দেখাই দিম স্ক্ৰীনত। তেন্তে দেৰি নকৰি আহকচোন মইনো কি বস্তু ল'লোঁ তাকে চাওঁ। মই লৈছিলোঁ এনেকুৱা সৰু সৰু পিলো। এনেকুৱা পিলো আহিছে 5টা। 5টাত আপোনাৰ 390 লৈছে। 390 লৈছে, 5টাত 390। বহুত বেছি ভাল, মানে ভবাতকৈ বহুত বেছি ভাল আহিছে। এইটো চাওক, আপোনালোকৰ আগত দেখাইছোঁ। এইটো চাওক কিমান ছফ্ট আহিছে আৰু কিমান ধুনীয়া। চাওক, দেখিলে আপোনালোকে চাগে ধৰিব পাৰিছে কিমান ভাল আহিছে। চাওক, এইটো এনেকুৱা 5টা আহিছে। আপোনালোকক দেখাম মই ভিডিঅ' আকাৰত দেখাম, কিন্তু মই এনেই এতিয়া এনেকৈ দেখাইছোঁ। এনেকুৱা এইটো দেখিলে। আৰু মই লৈছিলোঁ পিলো কভাৰ আৰু বেডশ্বীট, এনেকৈ মানে এটা ছেট আছিলে। সেইটো দামো 390 আছিলে। বহুত বেছি ভাল আহিছে, মানে পিলো কভাৰবিলাক বহুত বেছি ভাল আহিছে। এয়া চাওক, সেইটো চাওক, এইটো হ'ব বহুত বেছি ধুনীয়া। চাওক, দেখিছে এনেকুৱা 5টা আহিছে। আৰু দীঘল গাৰুৰ 2টা আহিছে কভাৰ, আৰু এখন বেডশ্বীট আহিছে। এয়া চাওক, এটা, দুটা, তিনিটা দেখি আছে আপোনালোকে, 3টা, আৰু এইটো 4টা, এইটো 4টা, এইটো 5টা। এনেকুৱা গাৰু আহিছে। পিলো কভাৰ আহিছে এনেকুৱা 5টা, আৰু এনেকুৱা ডাঙৰ দীঘল আহিছে 2টা। এয়া চাওক, এনেকুৱা দীঘল আহিছে 2টা, বহুত বেছি দীঘল। ঠিক আছে। আৰু ইয়াৰ কামখিনি বিৰাট ধুনীয়াকৈ কৰি থৈছে। চাওক কিমান ধুনীয়াকৈ কৰিছে, বিৰাট ধুনীয়াকৈ কামখিনি কৰিছে। চাওক বিৰাট ধুনীয়াকৈ কৰিছে। এনেকুৱা 2টা আহিছে। এইটো এটা, এনেকুৱা 2টা আহিছে। আৰু এখন ডাবুল বেডশ্বীট আহিছে। এখন চাওক, বিৰাট ধুনীয়া। চাওক, মই এদিন আপোনালোকক পিলো
খিনি আৰু পিলো কভাৰখিনি বেডশ্বীটখন পাৰি ধুনীয়াকৈ এটা ভিডিঅ' কৰি দেখুৱাম। তেন্তে আজিলৈ দেৰি নকৰি অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে মই ডিম্পীয়ে আপোনালোকৰ পৰা বিদায় মাগিছোঁ। যদি আপোনালোক নতুন তেন্তে